বন্ধুসকল, পোনপ্রথমে নমস্কাৰ জনাইছোঁ সকলোকে আৰু মোৰ এই মৃগেন আসাম চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু আপোনাক দেখা পাই আছে এই মুহূৰ্তত মই গৈ আছোঁ এয়াৰপোর্ট, আৰু এয়াৰপোর্টত যাওঁতে মই এনেকৈ ভিডিঅ'টো বনাইছোঁ, আপোনালোকে দেখা পাই আছে। আৰু যিসকলে মোৰ এই ভিডিঅ'বিলাক চাই এই চেনেলৰ, সেই সকলোকে বহুত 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 ধন্যবাদ দিছোঁ। ইয়াত দেখা পাই আছে ইমান সুন্দৰ এটা পৰিৱেশ। আৰু যেতিয়া জালুকবাৰী ইউনিভাৰ্চিটি পাৰ হৈ যাওঁ, তাৰ পিছতেই এটা সুন্দৰ পৰিৱেশ দেখিবলৈ পাওঁ আমি সকলোৱে। আৰু ইমান ধুনীয়া পৰিৱেশ আৰু গছ গছনিৰে ভৰা আমাৰ এই যিটো এয়াৰপোৰ্টলৈ যোৱা যিটো ৰাস্তা, ভাল লাগে আৰু, বিৰাট সুন্দৰ এটা পৰিৱেশ। যেনে গুৱাহাটী চিটিত ভিতৰত যেনেকুৱা এটা মানে কি বিৰাট ট্ৰাফিক জাম বা মানুহৰ ভিৰ, সেইবিলাক ইয়াত নাপায়, সেইকাৰণে বিৰাট ভাল লাগে আৰু। আৰু লগতে ইয়াত দেখা পাই আছে দীপৰ বিল। দীপৰ বিলটো আপুনি সকলোৱে জানে কিমান ধুনীয়া এটা, কিমান ধুনীয়া পৰিৱেশৰ দীপৰ বিল। আৰু বহুত মানুহে দীপৰ বিলৰ পিকনিক খাব যায় ডিচেম্বৰ জানুৱাৰী মাহত, তো এনেকুৱা এটা পৰিৱেশ হয়। তো আজি যোৱা ৰাতিটো বহুত বৰষুণ দিলে আৰু আজি দিনতো বহুত বৰষুণ আছিলে, কিন্তু এতিয়া বৰ্তমান মই গৈ আছোঁ এয়াৰপোৰ্টলৈ আৰু এয়াৰপোৰ্টত কিছুমান মানুহক আনিব কাৰণে গৈ আছোঁ মই য'ত কাম কৰোঁ তাৰে। তো যিয়ে নহওক বন্ধুসকল, বহুত ভাল লাগিলে আপোনালোকৰ লগত এনেকৈ কথা পাতি কিনে। কিছুমান সময়ত এনেকৈ কথা পাতিব পালে ভাল লাগে। আৰু ইয়াত দেখা পাই আছে বায়ুসেনাৰ য'ত মানে ট্ৰেইনিং দিয়ে বা য'ত মানে বায়ুসেনাৰ মানুহবিলাক বা এইবিলাক থাকে, সৈনিকবিলাক থাকে, এই জেগা আমি পাইছোঁ। আৰু অলপ পিছতে আমি আজৰা পাম, আজৰাৰ পৰা এনেকৈ গৈ পাম এয়াৰপোৰ্ট। তো আৰু কিনো কম, ক'ব লগা এটা বিশেষ কথা নাই, তথাপিতো আৰু বাছ এনেই দুই এষাৰ কথা ক'লোঁ। আৰু ইয়াতে ওচৰতে এখন গধূলি বজাৰ হয়, গধূলি বজাৰ। আৰু সেই গধূলি বজাৰত কি হয়, দীপৰ বিলত যিবিলাক মানুহে, যিবিলাক ব্যক্তিয়ে মাছ মাৰে, এয়া ডেকাথলন যিসকলে মানে গধূলি মানে দিনৰ ভাগত মাছ মাৰে, সেইসকলে গধূলি সময়ত কি কৰে, বিক্ৰী কৰিবৰ কাৰণে আনে এই গধূলি বজাৰত। আৰু তাৰ মাছৰ সোৱাদ বিৰাট বঢ়িয়া, কেতিয়াবা গ'লে আপোনালোকে তাৰ পৰা মাছ কিনিব পাৰে, এনেকুৱা এটা পৰিৱেশ হয়। তো এয়াই হয়, বেছি সময় নাই, আমি অলপ পিছতে এয়াৰপোৰ্ট পামেই। আৰু আজি একদম বতৰ একদম ডাৱৰীয়া হয়, বৰষুণ আহোঁ এনেকুৱা বৰ কৰি আছে। তাৰপিছত আৰু বাকী যিয়ে নহওক আপোনাক সকলোলৈ বহুত বহুত ধন্যবাদ মোৰ এই ভিডিঅ' চাই থকাৰ বাবে। আৰু ভিডিঅ'টো যদি ভাল পাইছে এনে লাইক কৰি দিব এটা, আৰু কমেণ্ট কৰি জনাই দিব পাৰে ভাল লাগিছে নে বেয়া লাগিছে। আৰু ভাল লাগিলেতো ভালেই কথা, বেয়া লাগিলেতো বাছ তাক শুধৰণি কৰিব লাগিব যিকোনো বিষয় নহওক কিয়। তো সেইকাৰণে আপোনালোকে এবাৰ ক'ব। আৰু বৰ্তমান পামেই আৰু, বেছি সময় নাই এয়াৰপোৰ্ট। আৰু এয়াৰপোৰ্টৰ ভিতৰত বা এয়াৰপোৰ্ট পোৱাৰ লগে লগে মই এনেকৈ মোবাইলেৰে কেমেৰা কৰিব নোৱাৰিম, মানে ভিডিঅ' কৰিব নোৱাৰিম, কাৰণ কিয় তাতে বহুত পুলিচবিলাক ৰখি থাকে। তো এনেকৈ যদি ভিডিঅ' কৰা দেখা পায়, এখন হাতেদি গাড়ী চলাই এখন হাতেদি ভিডিঅ' কৰা, তেতিয়াহ'লে বহুত বেয়া হ'ব কণ্ডিশ্যনটো। তো সেইকাৰণে বন্ধুসকল বেছি সময় নাই, ইয়াতে সামৰণি মাৰিব লাগিব। আৰু যিসকলে এই ভিডিঅ' চাইছে সেইসকললৈ বহুত বহুত ধন্যবাদ। আৰু নিশ্চয় যদি নতুনকৈ আহিছে চেনেলটো বা ভিডিঅ'টো চাইছে, তেতিয়াহ'লে মোৰ এই চেনেলটো ছাবস্ক্রাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব। থেংক ইউ ৱাচিং ফৰ ভিডিঅ'।